আপোনাৰ একাউণ্ট এতিয়া চেক কৰক কাৰণ হাজাৰ হাজাৰ টকা সোমাইছে বহুলোকৰ মাছত এতিয়া ৰমজান মাহতে কোনোবা আল্লাহৰ দূতে বাৰু এই মহিমা অপাৰ কৰিছে নেকি বহুলোকৰ একাউণ্টত হাজাৰ হাজাৰ টকা সোমাইছে পাঁচ হাজাৰৰ পৰা বিশ হাজাৰ টকা পৰ্যন্ত সোমাইছে একাউণ্টত বহুলোকৰ যদি ন হাজাৰ টকা সোমাইছে কাৰোবাৰ তিনি হাজাৰ টকা কাৰোবাৰ পাঁচ হাজাৰ টকা কাৰোবাৰ বিশ হাজাৰ টকা কাৰোবাৰ পোন্ধৰ হাজাৰ টকা পৰ্যন্ত সোমাইছে হঠাৎ একাউণ্টত ইমান টকা আচলতে ক'ৰ পৰা আহিছে পবিত্ৰ ৰমজান মাহত মুখত হাঁহি বিৰিঙিছে এতিয়া একাংশ জনতাৰ হঠাৎ একাউণ্টত ক'ৰ পৰা টকা আহিল সেয়া এতিয়া ৰহস্যৰ সৃষ্টি হৈছে কিন্তু একাংশ লোকৰ মুখত হাঁহি বিৰিঙিছে টকা সোমোৱাৰ পাছতে হাজাৰ হাজাৰ টকা সোমাইছে একাউণ্টত কাৰোবাৰ পাঁচ হাজাৰ টকা কাৰোবাৰ যদি তিনি হাজাৰ টকা কাৰোবাৰ ন হাজাৰ টকা সোমাইছে বুলি উল্লেখ কৰিছে বিশ হাজাৰ টকা পৰ্যন্ত সোমাইছে একাউণ্টত আৰু একাউণ্টত হঠাৎ এই পইচা ক'ৰ পৰা আহিল তাক লৈ এতিয়া যথেষ্ট ৰহস্যৰ সৃষ্টি হৈছে তেওঁলোকে কিন্তু টকা পায় যথেষ্ট উৎফুল্লিত বটদ্ৰৱাৰ পৰা আমালৈ খবৰ আহিছে যে বটদ্ৰৱাত একাংশ লোকে এতিয়া টকা লাভ কৰিছে আপুনিও চেক কৰক আপোনাৰ একাউণ্ট কাৰণ হাজাৰ হাজাৰ টকা বহুলোকৰ একাউণ্টত সোমাই আছে আজি দুদিন ধৰি চৌবিছ ঘণ্টাত বহুলোকৰ একাউণ্টত টকা সোমাইছে বুলি আমি খবৰ লাভ কৰিছোঁ কোনোবাই যদি ন হাজাৰ টকা লাভ কৰিছে কোনোবাই পোন্ধৰ হাজাৰ টকা কোনোবাই বিশ হাজাৰ টকা পৰ্যন্ত লাভ কৰিছে ধূপগুৰি পথাৰ কদমনি ৰামপুত্ৰ সত্ৰ ভেৰভেৰী ধূপগুৰি কছাৰী গাঁৱৰ বহুলোকে একাউণ্টত ধন লাভ কৰিছে বুলি উল্লেখ কৰিছে আৰু চি এছ পিৰ সন্মুখত অভাৱনীয় ভিৰ বাঢ়িছে কাৰণ ধন লাভ কৰাৰ পাছতেই তেওঁলোকে চি এছ পিত গৈ ভিৰ কৰিছে হঠাৎ একাউণ্টত টকা আহিল ক'ৰ পৰা পবিত্ৰ ৰমজান মাহত কোনো আল্লাৰ দূতে বাৰু এইদৰে তেওঁলোকক সুখ বিলাবলৈ আহিছে নেকি তেওঁলোকে সেইদৰে এতিয়া চৰ্চা কৰিছে এয়া ভিৰ দেখিবলৈ পাইছে চি এছ পিৰ সন্মুখত ভিৰ কৰিছে এইসকল লোকে কাৰণ তেওঁলোকে ধন লাভ কৰিছে ধন লাভ কৰাৰ পাছতেই উৎফুল্লিত তেওঁলোকৰ মুখত হাঁহি বিৰিঙিছে এয়া চৰকাৰী আঁচনিৰ ধন নে অন্য কিবা তাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে কাৰণ চৰকাৰী আঁচনিৰ ধন হ'লেও যথেষ্ট কম পৰিমাণেহে ধন দিয়া হয় অৰুণোদয় আঁচনিৰ ধন বা বিভিন্ন যদি হিতাধিকাৰীৰ ধন হয় তেনেহ'লে কমেও তেওঁলোকে পোন্ধৰশ টকাৰ পৰা তিনি হাজাৰ টকাৰ ভিতৰতহে লাভ কৰিব ধন কিন্তু যিহেতু ন হাজাৰ টকা বিশ হাজাৰ টকা পৰ্যন্ত ধন তেওঁলোকে লাভ কৰিছে গতিকে এয়া ক'ৰ ধন কেনেকৈ আহিল সেয়া এক ৰহস্য যি কি নহওক পবিত্ৰ ৰমজান মাহত এই ধন লাভ কৰি তেওঁলোক যথেষ্ট উৎফুল্লিত কোনো আল্লাৰ দূতে তেওঁলোকক সুখ পিলাবলৈ এইদৰে আহিছে নেকি কোনে এই ধন পঠিয়াইছে সেয়া এক ৰহস্য তেওঁলোকে এতিয়া চি এছ পিৰ সন্মুখত এইদৰে গৈ ভিৰ কৰিছে চাওক এই দৃশ্য এয়া বটদ্ৰৱাৰৰ দৃশ্য আমি দেখুৱাইছোঁ তেওঁলোকে যথেষ্ট উৎফুল্লিত এই ধন লাভ কৰাৰ পাছতে কোনো হিতাধিকাৰীৰ ধন এয়া নহয় বা কোনো চৰকাৰী আঁচনিৰ ধন নহয় সেয়াটো স্পষ্ট হৈছে কাৰণ চৰকাৰী আঁচনিৰ ধন হোৱা হ'লে হয়তো পোন্ধৰশ টকাৰ পৰা দুহেজাৰ টকাৰ ভিতৰত সীমাবদ্ধ হ'ল হয় কিন্তু তেওঁলোকে যিহেতু ন হাজাৰ টকা পৰ্যন্ত ধন লাভ কৰিছে কোনোৱে পোন্ধৰ হাজাৰ টকা পৰ্যন্ত ধন লাভ কৰিছে গতিকে এই ধন ক'ৰ পৰা আহিল সেয়া যথেষ্ট এক ৰহস্যৰ সৃষ্টি হৈছে একাউণ্টত ধন সোমাই আছে আজি দুদিন ধৰি গতিকে আপুনিও আপোনাৰ একাউণ্ট চেক কৰক কাৰণ বহুলোকে এই ধন লাভ কৰিছে পবিত্ৰ ৰমজান মাহত মুখত হাঁহি বিৰিঙিছে এইসকল লোকৰ না 100